বিয়লি পাঁচ বজাত অন্ত পৰিল ৪৪টা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ। প্ৰচাৰৰ অন্তিমটো দিন পৰ্যন্ত দেশজুৰি চলি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। ৰাজ্যৰ চাৰিটা সমষ্টিৰ লগতে দেশৰ মুঠ ৪৪টা সমষ্টিত মঙলবাৰে পুৱা ৭ বজাৰে পৰা হ'ব ভোটগ্ৰহণ। তৃতীয় পৰ্যায়ৰ প্ৰচাৰ অন্ত, মাজত মাত্ৰ এটা দিন। মঙলবাৰে পুৱা ৭ বজাৰে পৰা ভোটযুদ্ধ। ৭ মে' ৰাজ্যৰ চাৰি সমষ্টিসহ দেশজুৰি ১২খন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ ৯৪টা সমষ্টিত হ'ব ভোটগ্ৰহণ। মঙলবাৰে ৰাজ্যৰ ভোটগ্ৰহণ হ'বলগীয়া গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত অন্তিম দিন পৰ্যন্ত চলিল নিৰ্বাচনী প্ৰচাৰ। জনসভা, ৰোড শ্ব, মটৰচাইকেল ৰেলী, অলিয়ে গলিয়ে গৈ প্ৰচাৰ, সকলো ধৰণেৰে প্ৰচাৰ চলালে শাসক বিৰোধীয়ে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাকক্ষণৰে পৰা শাসক বিৰোধীৰ আক্ৰমণ প্ৰত্যাক্ৰমণেৰে উত্তাল হৈ আছিল ৰাজ্যৰ ৰাজনীতি। বিয়লি ৫ বজাত আনুষ্ঠানিকভাৱে অন্ত পৰিল নিৰ্বাচনী প্ৰচাৰৰ আৰু ইয়াৰ লগে লগে ৰাজ্যত অন্ত পৰিল ১৮ সংখ্যক লোকসভা নিৰ্বাচনৰ প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা বতৰে দিয়া বিধি পথালিৰ মাজতো চলিল শাসক বিৰোধীৰ প্ৰচাৰ। অৱশ্যে বেয়া বতৰৰ বাবে মানকাছাৰত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাব নোৱাৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। মঙলবাৰে ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া গুৱাহাটী, বৰপেটা, কোকৰাঝাৰ আৰু ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে মুঠ ৪৭গৰাকী প্ৰাৰ্থীয়ে। গুৱাহাটী সমষ্টিত ৮গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা। ইয়াৰ মাজত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ। বৰপেটা সমষ্টিত ১৪গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। বৰপেটাত দেখা গৈছে তিনিকুণীয়া যুঁজ। বিজেপি মিত্ৰজোঁট তথা অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী, কংগ্ৰেছৰ দীপ বায়ন আৰু চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ মাজত দেখা গৈছে তীব্ৰ প্ৰতিদ্বন্দ্বিতা। একেদৰে কোকৰাঝাৰ সমষ্টিত ১২গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে ধুবুৰী সমষ্টিত ১৩গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। কোকৰাঝাৰত এন ডি এৰ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু বি পি এফৰ খাম্পা বয়গৰাৰীৰ মাজত হ'ব নিৰ্বাচনী যুঁজ। ধুবুৰীটো এইবাৰ হ'ব তিনিকুণীয়া যুঁজ। আজমলৰ দুৰ্গ, ধুবুৰী দখলৰ বাবে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম নামিছে নিৰ্বাচনী ৰণত। অসমৰ লগতে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনতে গুজৰাট, কৰ্ণাটক, ওড়িশা, গোৱা, দাদৰা নগৰ হাভেলি, দমন আৰু দিউত অন্ত পৰিব নিৰ্বাচন। News Desk Report, News18, অসম নৰ্থ ইষ্ট।